হেগেশ্বৰমতে জিতু শ্যাম ব্লগছ। তো যোৱা তিনি বছৰ কোভিডৰ পিছত মানে বৰ্তমান সাহিত্য সভা চলি আছে মানে কামৰূপ জিলা সাহিত্য সভা সোণালী জয়ন্তী অধিৱেশন। তো আমাৰ পৰা বাৰু বেছি দূৰ নহয়, 5-6 কিলোমিটাৰ নীলগাঁও মানে হালগাঁও বুলি কয়। তো তাত এতিয়া আমি গৈছোঁ, তো আপোনালোকক সম্পূৰ্ণ দেখুৱাম চাম, আৰু লগতে আমাৰ যাব মাধৱ ভাই। আৰু এতিয়া যিহেতু মই বাইক চলাব লাগিব, তো জেকেট চেকেট পিন্ধি লওঁ, মানে বৰ্তমান বহুত বেছি ঠাণ্ডা পৰি আছে। আৰু এই যে জেকেটটো দেখা পাইছে আপোনালোকে, তো 4 বছৰ হ'ল, তো 4 বছৰ পিন্ধিলোঁ, এতিয়া বাৰু অলপমান ফাটা হৈছে, তো টেনশ্যন নাই, চলি যাব ৰাতিৰ কথা। তো এতিয়া বলক না ভাইকি, আৰু এইফালে আমাৰ কেমেৰামেন মাধৱ ভাই। তো ভাই কেনেকুৱা, কিবা কবি? এই মজা মজা, পুৰা ফালি দিম, পুৰা আপি চাপি। এই হ'ব দে, আপি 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 চাও চাওকে থাকে। তো আজিৰ পৰা 3 বছৰ আগতে মানে শুৱালকুছিত অসম সাহিত্য সভা আছিলে, তো সবচে ডাঙৰ কথা। তেতিয়া মানে ইউটিউবত ভিডিঅ' বনোৱা নাছিলোঁ, আৰু এইবাৰ যিহেতু ইউটিউবত ভিডিঅ' বনাওঁ, তো আজি মানে একদম ফালি দিম হালগাঁৱত। আৰু এইকেইদিন মানে যোনফালে যাওঁ সোনফালে মানে বিয়া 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 বিয়ায়ে, আৰু কিমান খাবি আৰু দে আৰু। তাকেই এতিয়া আমি আহি পালোঁ সাহিত্য সভালৈকে, আৰু গাড়ীখন মানে সাহিত্য সভা, তাতে তোৰ পাৰ্কিং থোৱা জেগা নাই, তো সেইটো কাৰণে মানে এঘৰ মানুহ তাতে মানে বাইকখন ইয়াতে থৈ দিলোঁ। আৰু এই তাৰ মানে পাছফালে, এই ঘৰটোৰ পাছফালে মানে সাহিত্য সভাখন হৈ আছে। আৰু এতিয়া আমি তাত বাইকখন পাৰ্কিং কৰি থৈ গৈছোঁ সাহিত্য সভালৈকে, আৰু এইফালে চাব পাৰে চাৰিওপিনে লাইটৰ ফ'কাচিং দিয়া হৈছে, আৰু যিকোনো ফেষ্টিভেলে নহওক কিয় লাইটৰ ফ'কাচিং দিলে মানে ভাল লাগে। আৰু এইটো হৈছে গেষ্ট হাউচ, তো মুখ্য অতিথিসকলৰ কাৰণে। আৰু এতিয়া আগৰ পিনে গৈ কেনে চাওঁ কি কি আছে চাব লগা। আৰু ইয়াতে প্ৰদৰ্শন আৰু গ্ৰন্থমেলা বহুত আহিছে, কাৰণ সাহিত্য সভা বুলি ক'লে মানে গ্ৰন্থমেলাই বেছি। আৰু ইয়াতে বহুতো সাহিত্যকে লিখা পুথি গল্প, আৰু লগতে সাহিত্যৰ জীৱন কাহিনী, আৰু বহুত কিবা কিবি মানে এনেকুৱা ধৰণত দিয়া হৈছে। তো চাব পাৰে, এখন হৈছে অসমীয়া জনপ্ৰিয় গীত আৰু স্বৰলিপি। আৰু ইপিনে আৰু আছে কিবা কিবি, আৰু ইয়াতে সাধুকথা আছে, আফ্ৰিকাৰ সাধু, তো এইবিলাকেই আৰু। আৰু মোৰ পাছফালে যে আছে এই পতাকা সিংহন, তো সাহিত্য সভা বুলি ক'লে মানে এই পতাকা সিংহনে মেইন। আৰু ইয়াতে টোটেল 51খন পতাকা আছে, য'ত য'ত মানে সাহিত্য সভা হৈ গৈছে তাৰে মানে পতাকা ইয়াতে আনি আনি দিয়া হৈছে। তো আগৰ পিনে আছে চাব পাৰে ইয়াৰ ৰামদিয়া, আৰু আগৰ পিনে আছে বাইহাটা চাৰিআলি সাহিত্য সভা। এইফালে আছে এখন চন্দ্ৰযান, তো এই চন্দ্ৰযানখন 2019-22 জুলাইত মানে লঞ্চ হৈছিলে। আৰু এই চন্দ্ৰযানখনৰ বিষয়ে যদি জানিব বিচাৰে তেনেহ'লে গুগলত চাৰ্চ কৰিলে আপোনালোকে গোটেই ডিটেইলছ পাই যাব। আৰু এতিয়া গৈ আছোঁ শ্ৰী ভাৰতী সংগ্ৰহালয় নলবাৰী। তো ইয়াতে মানে এনেকুৱা হিষ্টৰিকেল বস্তু আছে, তো আপোনালোকে দেখিলে আচৰিত হৈ যাব, তো বলক দেখুৱাই আছোঁ। তো পোনপ্ৰথমতে আপোনালোকক এটা বস্তু দেখুৱাই দিছোঁ, তো এইটো হৈছে ব্ৰিটিছৰ দিনৰ মানে টেলিফোন। তো ইয়াতে চাব পাৰে ইয়াতে তাঁৰ চাৰ কটাই আছে, আৰু এইফালে চাগে আগতে কথা কৈছিলে, আৰু এইখন স্পীকাৰ দেখা পাইছে, তো এইখন স্পীকাৰে মানে শুনা পাইছিলে। আৰু আগৰ দিনতে মানে এনেকৈ নাম্বাৰ ঘূৰাই ঘূৰাই ফোন কৰিব লাগিছিলে। আৰু এইফালে চাব পাৰে শৰাইঘাটৰ যুদ্ধত যি বৰটোপৰ গোলা ব্যৱহাৰ কৰিছিলে, তো সেই বৰটোপৰ গোলা এয়া হৈছে চাব পাৰে। তো এনেকুৱাকৈ শিলৰে মানে এই বৰটোপৰ গোলাৰে যুদ্ধ কৰা হৈছিলে। আৰু এইটো হৈছে বাঘৰ লাওখোলা, তো চাব পাৰে কিমান দীঘল দীঘল দাঁত, আৰু এইটো মানে 100 বছৰমান হৈছে, লাৰিলে মানে কিবা এৰি এৰি যায়। আৰু এইফালে চাব পাৰে এয়া হৈছে ব্ৰিটিছ কালৰে মানে দগা, এই দগাবিলাক যে দেখি পাইছে বহুত বেছিয়ে ওজন হয় মানে, আৰু এতিয়াও চাব পাৰে সেই ইমান দিনৰে দগাবিলাক এতিয়াও মামাত ধৰা নাই। এইফালে এটা আছে লেম্প, আৰু এই লেম্পটো মানে দ্বিতীয় বিশ্বযুদ্ধতে মানে ব্যৱহাৰ কৰা হৈছিলে এই লেম্পটো, আৰু এই লেম্পটো মানে বনাইছিল জাৰ্মানীত আৰু আমেৰিকাত। তো এই লেম্পটো এতিয়াও চাব পাৰে কি ধুনীয়া এটা চিক হৈ আছে এই লেম্পটো, আৰু কিমান বছৰ পুৰণি চাওক, ভাবি চাওক এতিয়াও আছে, তো দেয়া। আৰু এইফালে এটা যঁতৰ আছে একদম মানে টিকুটমণি যঁতৰ, তো এই যঁতৰটো মানে লেপটপৰ নিচিনাকৈ কঢ়িয়াব পৰা যায়, তো মানে য'তে ত'তে লৈ যাব পাৰি আৰু হাততে লেপটপৰ নিচিনাকৈ, তো চাব পাৰি কিমান পুৰণি এই যঁতৰটো। আৰু এইফালে কেইখনমান বাতৰি কাকত আছে, এই বাতৰি কাকতকেইখন মানে 1947 চনৰ 15 আগষ্টৰে যেতিয়া মানে ভাৰত স্বাধীন হৈছিল সেই তেতিয়াৰে মানে এই বাতৰি কাকতকেইখন, তো চাওক। আৰু ইয়াতে সাহিত্য সভাত আহি মোৰ ছাবস্ক্ৰাইবাৰ লগ পালোঁ, তো ভাই বহুত বেছি ধন্যবাদ মোৰ ভিডিঅ'বিলাক চাই থাকা, আৰু লগ পাই ভাল লাগিল ভাইকো। আৰু ভাইৰ এটা চেনেল আছে বোলে, ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, নামটো কোৱা লাভলি লং টাইম ট্ৰেভেল, আপোনালোকে ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, তো ডিছক্ৰিপশ্যনত দিয়া থাকিব আৰু চাব আৰু। তো সঁচাকৈয়ে বহুত বেছি ভাল লাগে যেতিয়া ক'ৰবাত ওলাই যাম আৰু তেতিয়া এনেকুৱাকৈ ছাবস্ক্ৰাইবাৰ লগ পালে, তো বহুত বহুত ধন্যবাদ, এইখিনি আপোনালোকৰ মৰমৰ কাৰণে হৈছে। আৰু এইপিনে আগৰ পিনে কিবা কিবি দোকান আছে, আৰু এইফালে এখন ষ্টেজ আছে, তো বৰ্তমান বাৰু ইয়াতে মানে সম্বোধনা চলি আছে, আৰু এইফালে চাওঁ বহুত মানুহ বহি আছে এনেকুৱাকৈ। আৰু আজি ৰাতিয়ে এই ষ্টেজখনত মানে ফালিব আহি আছে সীমন্তেশ সৰদা, আৰু আমাৰ সকলোৰে মৰমৰ প্ৰিয়ংকা ভৰালী, আৰু লগতে নীলাকাশ দা, মানে একদম ফালি দিব আজি ইয়াতে। এয়াই হৈছে কামৰূপ জিলা সাহিত্য সভা, তো আপোনালোকক বহুত দেখুৱালোঁ, আমিও চালোঁ খালোঁ ফুৰিলোঁ বহুত ফুৰিলোঁ, আৰু এতিয়া ঘৰত যাই আছোঁ। আৰু সাহিত্য সভা বুলি মানে এনেকুৱাকৈ পপকৰ্ণ আৰু চাম্পা পুৰি লৈ যাই আছোঁ, এনেকৈ সাহিত্য সভা চাই চাই আহি আমাৰ বাইদেউহঁতৰ ঘৰত আহি গ'লোঁ। আৰু আমাৰ বাইদেউৰ কাৰণে মই যে কৈছিলোঁ
চাম্পাবুড়ি দিম বলে আর আমার গুণু এটা আছে আপনার ভিডিওত দেখুয়া নাছিল তো আজি প্রথমবার দেখুয়া দিল আর আমার গুণুয় মানে ওয়ান টু খান বহু ধুনিয়াক মাতিব পারে তো গুণু চাও ওয়ান টু থ্রি ফোর ফাইভ তো এটি আমার গুণু হয় আর মানে ভাগিন আর এই আমার নিজা আর ভিডিওত মানে আজিলেক দেখুয়া নাছিল তো আজি প্রথমবার আপনার দেখুয়াই দিল তো এই আর আজি ভিডিওতে ইমানখিনিতে আমার মতো যদি ভিডিওটা চাই ভাল পালে প্লিজ লাইক কমেন্ট শেয়ার অ্যান্ড সাবস্ক্রাইব করে দিব আর বেল আইকনটা দবাই দিব যাতে মানে নতুন নতুন ভিডিওবিলাক নোটিফিকেশন পাই থাকে তো বাই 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 জয় আই অসম জয় আই অসম তো দেখ